নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে মূলাৰ সৈতে ৰন্ধা শ'ল মাছৰ এটি সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। মূলাৰ সৈতে শ'ল মাছৰ ৰেচিপিৰ বাবে মাছখিনিত নিমখ হালধি সানি ল'ব। মূলা, আলু, পিঁয়াজ, আদা, নহৰু খুন্দি ল'ব আৰু জলকীয়া দুটা কাটি ল'ব লাগিব। কেৰাহী গৰম কৰি সৰিয়হৰ তেল দি তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি ৰখা মাছ কেইপিচ ভাজি ল'ব লাগিব। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ৰেচিপিটো বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। মাছ কেইপিচ এতিয়া উঠাই ৰাখিব। সেই তেলতে মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু খুন্দি লোৱা নহৰুখিনি দি দিব আৰু লগতে কেঁচা জলকীয়াটো দি কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া তাত কাটি লোৱা আলু এটা দি দিব আৰু আলুখিনি দিও ভালকৈ লৰাই 2 পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া কাটি লোৱা মূলাটো দি দিব লাগিব আৰু মূলাটো দিয়াৰ পিছতো ভালকৈ লৰাই 5 মিনিটমান সময় ভাজি ল'ব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰ পিছতো লৰাই কিছু সময় ভাজি ঢাকনিখন লগাই দিব। পাচলিখিনি যাতে অলপ কোমল হৈ যায়। তাৰপিছত ঢাকনিখন গুচাই চেক কৰি চাব। আলুখিনি অলপমান আধা সিজাৰ নিচিনা হ'লে তাত জোখমতে গৰম পানী দি ভালকৈ মিহলাই ল'ব আৰু ঢাকনি লগাই 10 মিনিটমান সময় উতলাব লাগিব আৰু 10 মিনিট পিছত ভাজি ৰখা মাছ কেইপিচ দি দিব আৰু মাছ কেইপিচ দিয়াৰ পিছত পুনৰ ঢাকনিখন লগাই দিব 2-3 মিনিটৰ কাৰণে আৰু 2-3 মিনিট পিছত তাত খুন্দি লোৱা আদাখিনি দি দিব আৰু একেলগতে ধনিয়া পাত কাটি দি 1 মিনিটমান সময় উতলাব লাগিব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই ৰাখিব। এয়া আঞ্জাখন ৰেডি হৈ গৈছে। এতিয়া নমাই গৰম ভাতৰ লগত পৰিৱেশন কৰিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।